নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, তোমালোকক সকলোকে এই চাচামি চেনেল ইউটিউবে স্বাগতম। আজিও আমি তোমালোকৰ মাজত কেইটামান মহান মূল্যৱান কথা লৈ আহিছোঁ, তেনেহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এটা কথা মনত ৰাখিব, টকা আমাৰ বাবে সকলো নহয়। যদি কোনোবাই ভাবে যে টকাই মোৰ বাবে সকলো, তেনেহ'লে বুজিব তেওঁৰ মানৱতা ইয়াতেই হে। আগতে মানুহে বয়সে সন্মান দিছিল, কিন্তু আজিকালি মানুহে টকা পইচা চাইহে সন্মান দিয়ে। টকা এটা সৰু শব্দ, অৰ্থাৎ সৰু এই শব্দটোৰ প্ৰভাৱ ইমানেই বেছি যে ইয়াৰ প্ৰভাৱ হ'লে লাগে হাহাকাৰ আৰু বেছি হ'লে হয় অহংকাৰ। এটা কথা মনত ৰাখিব, টকা আমাৰ বাবে, টকাৰ বাবে আমি নহয়। টকা দি ভাল পোৱা কিনিব নোৱাৰি, তাৰ পাছতো মানুহে টকাৰ পিছত লাগি থাকে। টকাৰ সংজ্ঞা কেতিয়াও সেয়ে নহয়। যদি আপোনাৰ দুখৰ কাৰণ টকা হৈ থাকে, তেনেহ'লে আপোনাৰ দুখ কেতিয়াও সেয়ে নহ'ব। সকলোৱে কয় টকাতকৈ ভাল পোৱা ডাঙৰ, তেনেহ'লে টকা দিলে যিমান মানুহ আপোন হয়, ভালপোৱা দিলে সিমান মানুহ কিয় আপোন নহয়। টকাই মানুহক আনন্দ দিব পাৰে, কিন্তু কেতিয়াও সুখ দিব নোৱাৰে। নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, তোমালোকে যদি এতিয়াও চেনেলখন ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিবা আৰু লগতে এটা লাইক কৰিবা। জয় আই অসম।